নমস্কাৰ, আসসালামু আলাইকুম। আজি মই লৈ আহিছোঁ এটা ভিডিঅ' য'ত মই আলোচনা কৰিম এটা বিল্ডিঙৰ লাইফ স্পেনৰ বিষয়ে। এটা বিল্ডিং কিমান বছৰলৈকে তাৰ লাইফটো থাকে। তো প্ৰথমে আৰম্ভ কৰোঁ হিষ্ট্ৰিকেল ষ্ট্ৰাকচাৰ্ছৰ পৰা। হিষ্ট্ৰিকেল ষ্ট্ৰাকচাৰ্ছ অসমত যেনেকৈ আপোনাৰ ৰংঘৰ, কাৰেংঘৰ, আপোনাৰ তীৰ্থস্থানসমূহ যেনেকৈ আপোনাৰ পুৰণি মন্দিৰ মছজিদবিলাক মক্কা মদিনা আছে, আৰু এনেকুৱা বহুত পুৰণি বিল্ডিংবিলাক আছে যোনবিলাক এনচিয়েণ্ট ষ্ট্ৰাকচাৰ্ছ বুলিও জনা যায়। সেইবিলাকৰ লাইফ স্পেন হৈছে 500 পৰা 1000 বছৰ। আকৌ নেক্সট আহিছোঁ এতিয়া ষ্টীল ষ্ট্ৰাকচাৰ্ছৰ ওপৰত। ষ্টীল ষ্ট্ৰাকচাৰ্ছ যোনবিলাক আপোনাৰ ফেব্ৰিকেটেড ষ্টীল দি ব্ৰিজ বা ধৰক বিল্ডিং বনোৱা যায়। তো সেইবিলাক ষ্টীল ষ্ট্ৰাকচাৰ্ছৰ লাইফ স্পেন হৈছে 100 পৰা 150 বছৰ, মানে 100 to 150 ইয়াৰ্ছ এভাৰেজ লাইফ স্পেন তেনেকুৱা ষ্ট্ৰাকচাৰ্ছবিলাকৰ থাকে। দেন আহি গ'ল কংক্ৰিট ষ্ট্ৰাকচাৰ্ছ। কংক্ৰিট ষ্ট্ৰাকচাৰ্ছ মানে যোনবিলাক ষ্ট্ৰাকচাৰ কেৱল কংক্ৰিটেৰে বনোৱা যায়। ফাউণ্ডেশ্যনৰ পৰা একদম ফিনিচিংলৈকে কংক্ৰিট ইউজ কৰা যায়। আপোনাৰ সেই তেনেকুৱা ষ্ট্ৰাকচাৰ্ছবিলাকৰ এভাৰেজ লাইফ স্পেন হৈ গ'ল 100 ইয়াৰ্ছ। নেক্সট আহি গ'ল পাৰ্চনেলৰ কমাৰ্চিয়েল বিল্ডিংছ। পাৰ্চনেলৰ কমাৰ্চিয়েল বিল্ডিংছ মানে যেনেকৈ ৰেচিডেঞ্চিয়েল বিল্ডিংছবিলাক আমি সচৰাচৰ দেখি থাকোঁ, কনষ্ট্ৰাকশ্যন হৈ থাকে। আৰু লগতে কমাৰ্চিয়েল বিল্ডিংছবিলাক যেনেকৈ ফ্লেট হৈ গ'ল, শ্বপিং মলে হওক বা এনেকুৱা ধৰণৰ কনষ্ট্ৰাকশ্যনছবিলাক যোনবিলাকৰ এভাৰেজ লাইফ স্পেন হৈছে 60 to 80 ইয়াৰ্ছ। কিন্তু এনেকুৱা নহয় যে 60 to 80 ইয়াৰ্ছে হ'ব, ইয়াতকৈ বেছিও হ'ব পাৰে। আমি টেকন'লজি ইউজ কৰি পেলাই আমাৰ চিভিল ইঞ্জিনিয়াৰিঙৰ কমপ্লিট নলেজ প্ৰপাৰলি ইউটিলাইজ কৰি পেলাই। ঠিক আছে, নেক্সট আমি আহিছোঁ ৰিজিড ৰোডছৰ ওপৰত। ৰিজিড ৰোডছ যোনবিলাক ৰোডছ আমি সচৰাচৰ দেখি থাকোঁ, মানে ধৰক কংক্ৰিট ৰোডছ, CC ব্লকৰ ৰোডছ, এইবিলাকক ৰিজিড ৰোডছ বুলি কোৱা যায়। তো এনেকুৱা ৰোডছবিলাকৰ এভাৰেজ লাইফ স্পেন হৈছে 30 to 35 ইয়াৰ্ছ। আৰু দেন ফ্লেক্সিবল ৰোডছ যোনবিলাক আমাৰ ৰোডছ হৈছে আপোনাৰ ছাববেছ বা ছাবগ্ৰেডৰ ওপৰত কি কৰা হয়, বিটুমিনাছ লেয়াৰ দিয়া হয়, সেইবিলাক ফ্লেক্সিবল ৰোডছ। আৰু ফ্লেক্সিবল ৰোডছবিলাকৰ এভাৰেজ লাইফ স্পেন 8-10 বছৰ থাকে। কিন্তু সচৰাচৰ দেখা যায় ইয়াতকৈ আগতে এইবিলাক ৰোডছ বেয়া হৈ যায়, কাৰণ কণ্ট্ৰেক্টৰবিলাকে পইচা মাৰে, কাম ভাল নকৰে, সেইটো কাৰণে সোনকালে বেয়া হয় আৰু খুব সোনকালে ইয়াৰ ৰিপেয়াৰ হৈ থকা দেখা যায়। গতিকে আপোনালোকে ভিডিঅ'টো যদি ভাল পাইছে প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।